Hello friends, welcome to my channel Bhaskar Vlogs and Technology. বন্ধুসকল আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি ভিডিঅ'টোৰ মাধ্যমেৰে ইনষ্টাগ্ৰামৰ ওপৰত এটা ইম্পৰ্টেণ্ট আপডেটৰ বিষয়ে মই শ্বেয়াৰ কৰিম। আপডেট মানে ধৰক আপডেট ঠিক তেনেকুৱা নহয়, এটা প্ৰব্লেমৰ ওপৰত মই আপোনালোকক কিছু কথা শ্বেয়াৰ কৰিম আৰু ইয়াৰ সলিউশনটো মই আপোনালোকক দিম। ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট কাৰণ আপোনালোকৰ যদি এটা ইনষ্টাগ্ৰাম একাউণ্ট আছে তেতিয়াহ'লে আপোনালোক সকলোৱে জনাটো দৰকাৰ কাৰণ এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক সাধাৰণতে হৈ থকা দেখা যায় আৰু যেতিয়া ধৰক সলিউশন লাগে তেতিয়া ধৰক আমি ধৰক হাবাথুৰি খাওঁ বিচাৰি গতিকে আপোনালোকে সকলোৱে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া সম্পূৰ্ণ আপোনালোকে বুজি পাব। ইয়াৰ লগতে কথা এটা জনা যে আপোনালোকে যদি কোনোবা চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনাৰ পাই থাকিব। আৰু এতিয়ালৈকে যদি আপোনালোকে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰা নাই, লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে ফ'ল' কৰি ল'ব। কিবা ডাউট থাকিলে আপোনালোকে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে। গতিকে আহক বন্ধুসকল ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল চাওক, এয়া মই প্ৰথমতে ইনষ্টাগ্ৰামটো অ'পেন কৰিলোঁ। ইনষ্টাগ্ৰামটো যেতিয়া অ'পেন কৰে তেতিয়াহ'লে দেখিব প্ৰথম পেজটো কেতিয়াবা ব্লেংক দেখিব, একোৱেই নাহে। যদি আপোনালোকে প্ৰফাইলত যায়, প্ৰফাইলত গ'লে কিন্তু সকলোবোৰ বস্তু আপোনালোকে দেখিব। ইয়াতে চাওক সকলোবোৰ পোষ্ট দেখিব, কিন্তু প্ৰথম পেজটোত কিন্তু আপোনালোকে ব্লেংক দেখিব পাৰে। এইটো এটা হৈছে মুখ্য প্ৰধান সমস্যা। ইয়াৰ কাৰণে কি কৰিব আপোনালোকে, মই এতিয়া আগলৈকে আপোনালোকক জনাম বাৰু। আপোনালোকে প্ৰথমতে ছেটিংছত যাব লাগিব। চাওক মই ছেটিংছত গৈ আপোনালোকক দেখুৱাম, এটা ষ্টেপছ এটা দেখুৱাম। ছেটিংছত গৈ ইয়াতে অকণমান তলত আপোনালোকে দেখিছে নিশ্চয় এবাউট বুলি, এবাউটত ক্লিক কৰিব। এবাউটত ক্লিক কৰি আপোনালোকে এপ আপডেটত যাব। ইয়াতে তিনিটা অপশ্যন আছে, এই তিনিটা অন থাকিব লাগিব, তেতিয়া হয়তো আপোনালোকৰ ইনষ্টাগ্ৰামটো মানে ঠিক হৈ যাব পাৰে। আৰু যদি ঠিক নহয় তেতিয়াহ'লে আপোনালোকে কি কৰিব, ইনষ্টাগ্ৰামটো এবাৰ আপোনালোকে ছাইন আউট কৰি দিব। ছাইন আউট কৰি একাউণ্টটো টোটেলি ৰিমুভ কৰি দিব। ৰিমুভ কৰি প্লে' ষ্ট'ৰত গৈ আকৌ ইনষ্টাগ্ৰামটো আপোনালোকে ইনষ্টল কৰি পেলাই এবাৰ চেক কৰি ল'ব। যদি হৈ যায় ভাল কথা, যদি নহয় তেতিয়াহ'লে মই নেক্সট ষ্টেপটো আপোনালোকক এতিয়া জনাই আছোঁ। মোৰ কিন্তু হোৱা নাছিল, সেইকাৰণে মই কি কৰিছিলোঁ, ইনষ্টাগ্ৰাম লাইটটো ইনষ্টল কৰি লৈছোঁ। চাওক ইনষ্টাগ্ৰাম লাইটটো মই এতিয়া আপোনালোকক দেখুৱাম ইনষ্টল কৰি পেলাই। ইয়াতে ইনষ্টল কৰি মই এতিয়া লগ ইন কৰি পেলাই আপোনালোকক দেখুৱাম। চাওক এইটো মই ইনষ্টল কৰি ল'লোঁ, অকণমান টাইম লাগিব। চাওক এইটো হৈ আছে ইনষ্টলিং, স্কেনিং চলি আছে। এবাৰ ইনষ্টল কৰাৰ পিছত আপোনালোকে ছেম আই ডি পাছৱৰ্ড দিব। ইনষ্টাগ্ৰামত যিটো আপোনালোকে আই ডি পাছৱৰ্ড ব্যৱহাৰ কৰিছিল ইনষ্টাগ্ৰাম লাইটতো সেইটোৱে দিব লাগিব, বেলেগ দিলে কিন্তু এৰৰ দেখাব। একেটা আপোনালোকে পাছৱৰ্ড ইউজাৰ আই ডি পাছৱৰ্ড ব্যৱহাৰ কৰিব। চাওক মই ইয়াতে ছেম ইউজাৰ আই ডি পাছৱৰ্ড ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেতিয়াহ'লে সকলোৱে ফ'ল' কৰি ল'ব। এইটো যেতিয়া মই ধৰক লগ ইন কৰি দিছোঁ তেতিয়া কিন্তু ইনষ্টাগ্ৰাম লাইটটো ভালদৰে চলিছিল। চাওক এনেকৈ আপোনালোকে ইনষ্টাগ্ৰাম লাইটটো ধৰক দুদিনমান এনেকৈ আপোনালোকে ইনষ্টল কৰি ৰাখিব, কিন্তু ইয়াতে আপোনালোকে ৰিলবিলাক বনাব নোৱাৰে, সেইটো এটা ইয়াতে ডিছএডভান্টেজ। গতিকে এইটো দুদিনমান ইনষ্টল কৰি আপোনালোকে চলাই ল'ব, তাৰপিছত পুনৰ এইটো ডিলিট কৰি পেলাই আকৌ ইনষ্টাগ্ৰামটো আপোনালোকে ইনষ্টল কৰি ল'ব। তেতিয়া দেখিব যিটো মেইন পেজ সেইটো অট'মেটিক মানে কাম কৰা ষ্টাৰ্ট হৈ যাব। গতিকে আশা কৰোঁ আপোনালোকে সকলোৱে আপডেটটো ভাল পালে। কিবা ডাউট থাকিলে কমেণ্ট যোগেদি জনাব। বন্ধুসকল আজি আপডেটটো আছিল ইমানেই। আশা কৰোঁ আপোনালোকে ষ্টেপছবিলাক ভালদৰে বুজি পালে। যদি কিবা ডাউট থাকে আপোনালোকে মোক ইনষ্টাগ্ৰামৰ জৰিয়তে সুধিব পাৰে, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। চাওক এনেকুৱা ধৰণৰ প্ৰব্লেম কিছুমান সাধাৰণতে ইনষ্টাগ্ৰামত মানে হৈ থকা দেখা যায়, কিন্তু বহুতেই ধৰক সলিউশ্যনটো নাজানে আৰু বহুতো বিচাৰি থাকিব লগা হয়। ইউটিউবতো তেনেকুৱা ধৰণৰ আপডেটবিলাক নাই। মই ইয়াৰ ওপৰত বহুতো ৰিচাৰ্চ কৰি পেলাই এই আপডেটটো আপোনালোকক মই দিছোঁ। গতিকে আপোনালোকে যদি এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক ফেচ কৰে তেতিয়াহ'লে এনেকুৱা মই দেখুওৱা ষ্টেপছবিলাক ফ'ল' কৰি আপোনালোকে সমাধান উলিয়াই ল'ব পাৰিব। গতিকে আপোনালোকৰ যদি কিবা ডাউট থাকে মোক ইনষ্টাগ্ৰামৰ জৰিয়তে সুধিব পাৰে, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু সকলোৱে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিলোঁ। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।